ই কথা গিলাখান কেনকে কই কাম গিলাখান নিজ ঘৰৰ নিচিনাকে কৰবি ঘৰ পৰা বেছি উলাই খুমাই নুফুৰিবি নিজকে বচাই চলিবি নহলে কোনোবাই পানপাৰা জখলা বুলি ব্যৱহাৰ কৰিব এ থাথা কৰি কথা নকওহে এ ভাই তই যে ভাল মানুহ গিলাখান বিচৰি পা মানে এইটো নিয়ম আমি কালি পৰা আৰম্ভ কৰিছো মণ্ডল খুৰাইটো 500 কৰি এলোবা দিছে আমিয়ে ভাবছং 300 কৰি দিলেও হ'ব অ অ পয়সা মণ্ডল খুৰা হাতত দিব নালগে আমাৰ হাতত দিলেই হ'ব ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা 9 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত